প্ৰিয় শ্ৰোতা, আগবঢ়োৱা হৈছে দৃষ্টিপাত। আজিৰ অনুষ্ঠানৰ অতিথি প্ৰাথমিক শিক্ষা বিভাগৰ সচিব আৰু সৰ্বশিক্ষা অভিযান অসমৰ মিছন সঞ্চালক ৰোশনী আপৰাঞ্জী কোৰাটী। অনুষ্ঠানৰ আগধৰি মাইক্ৰফোনৰ সন্মুখত এয়া মানস প্ৰতিম শৰ্মা। নমস্কাৰ, সমূহ শ্ৰোতাকে আমাৰ দৃষ্টিপাত অনুষ্ঠানলৈ আদৰণি জনালোঁ। আজি আমাৰ সৈতে সমল ব্যক্তি হিচাপে মেডাম কোৰাটী ষ্টুডিঅ'ৰ মাজত উপস্থিত আছে। আমি আগতে অনুষ্ঠান কৰিছোঁ আপোনাৰ সৈতে, কিন্তু ফোন যোগে ষ্টুডিঅ'ত আজি আপোনাক প্ৰথমবাৰলৈ লগ পালোঁ। ধন্যবাদ আৰু আমাৰ অনুষ্ঠানলৈ আদৰণি জনালোঁ। তো মেডাম, আমি জানিব বিচাৰিছোঁ, এতিয়া ধৰক ক'ভিডৰ পৰিস্থিতি যথেষ্ট উন্নত হৈছে আৰু পৰ্যায়ক্ৰমে শিক্ষানুষ্ঠানসমূহ মুকলি কৰাৰ কাৰণে সিদ্ধান্ত লৈছে। এতিয়া প্ৰাথমিক পৰ্যায়ৰ স্কুল কেতিয়ালৈ পুনৰ ফিজিকেল পাঠদান আৰম্ভ হ'ব, কেতিয়াকৈ খুলিব, এই বিষয়ে কিবা চিন্তা কৰিছে নেকি? ডেফিনেটলি এতিয়া মানে জয়তে মই সকলোকে নমস্কাৰ জনাইছোঁ। শৰ্মাজী আৰু সকলো শ্ৰোতালৈকে মই নমস্কাৰ জনাইছোঁ। বিশেষকৈ স্কুল ৰিঅ'পেনিং ক্ষেত্ৰত এইটো গভৰ্ণমেণ্ট ডিচিশ্যনটো ল'ব লাগে এণ্ড ফেজ ৱাইজ লোৱাৰ সিদ্ধান্ত অবভিয়াছলি গভৰ্ণমেণ্টে ল'ব। এতিয়া আপুনি জানেনে ক্লাছ 12 এণ্ড বাকী আপাৰ হেৰিটো ছাবজেক্ট টু ভেকচিনেশ্যন তেনেকুৱা খুলিছে। তেনেকুৱাই লাহে লাহে ডিপেণ্ডিং অন দ্য ক'ভিড চিন গভৰ্ণমেণ্ট উইল টেক এ ডিচিশ্যন। হয়, আৰু এতিয়া ধৰক এই ক'ভিডৰ সময়ছোৱাত যিটো অনলাইন পাঠ্যক্ৰম হ'ল, সকলো ল'ৰা ছোৱালীয়ে একেলগে অনলাইন পাঠ্যক্ৰম ল'ব পৰা নাই। ইয়াত বিভিন্ন অসুবিধা আছিলে, কানেক্টিভিটি, কোনোবা হাতত স্মাৰ্টফোন নাই বা বিভিন্ন ধৰণৰ কথা। এতিয়া এই যিটো এটা গেপ হ'ল, ব্যৱধান এটা আহিলে, সেইটো কিদৰে আপোনালোকে দূৰ কৰিব? ডেফিনেটলি লাৰ্ণিং আউটকামটো, লাৰ্ণিং গেপটো ডেফিনেটলি আছে। কাৰণ জেনেৰেলি এই এতিয়া ক'ভিডে উইথ ৰেচপেক্ট টু একাডেমিক ছেশ্যনছ বহুত বেয়াকৈ এফেক্ট কৰিলে। আমাৰ ফিজিকেল লাৰ্ণিংটো একেবাৰে অলমষ্ট বন্ধই হৈ গ'ল, এপাৰ্ট ফ্ৰম ফিউ কেছেছ ৱেৰ কিছু টিচাৰ্ছে গাঁও অঞ্চলতে হওক তেনেকুৱা মানে ক'ভিড প্ৰট'কল মানি চলাই অকণমান বেলেগকৈ মানে গ্ৰুপছ ৱাইজ সৰু সৰু গ্ৰুপছকে ফেচ টু ফেচ টিচিংটো কৰিছিলে। কিন্তু লাৰ্জলি লাৰ্ণিং গেপটো হৈছে। আৰু কিন্তু আমি প্ৰথমতে লাৰ্ণিং গেপ আমি ডিজিটেল মাধ্যমত আমি ট্ৰাই কৰিছোঁ আৰু সকলোৱে ট্ৰাই কৰিছে। ইমান ইন'ভেশ্যনছ আহিলে লাষ্ট 1.5 yearsত, এনেকুৱা ইন'ভেশ্যনছ মে বি তাৰ আগত হোৱা নাছিলে। নেচেচিটি ইজ দ্য মাদাৰ অফ ইনভেনশ্যন। চ' সেইকাৰণে মানে এতিয়া ডিজিটেল কণ্টেণ্টটো ডেভেলপ কৰা হ'ল। সেইটো বাচ্চাবোৰৰ মানে হাতত যাব লাগে, তেওঁলোকে শিকিব লাগে, শিকি লাৰ্ণিং আউটকাম আমি চাব লাগে। চ' সেইকাৰণে ইট ইজ এ ভেৰি কমপ্লেক্স প্ৰচেছ। কিন্তু আমি by one means or the other we tried to reach the children. এতিয়া ফৰ এক্সাম্পল ইভেন অল ইণ্ডিয়া ৰেডিঅ' মাধ্যমেদিও আমি জ্ঞান ৰিক্সা কাৰ্যক্ৰমটো কৰিছোঁ। তেনেকুৱা জিঅ' মোবাইল এপ দি আমি চিমিলাৰলি হোৱাটছএপ গ্ৰুপছ খুলিছোঁ পেৰেণ্টছ মাজত। ফৰ এক্সাম্পল LP স্কুল চিলড্ৰেন হাতত মোবাইলছটো নাথাকে, পেৰেণ্টছ মোবাইলত আমি সৰু সৰু হোৱাটছএপ গ্ৰুপছ more than 29,000 হোৱাটছএপ গ্ৰুপছ আমি খুলিছোঁ। দিছ ইজ ফৰ অনলি গভৰ্ণমেণ্ট স্কুল চিলড্ৰেন। কিন্তু আপুনি কোৱা নিচিনা সকলোৰ হাতত স্মাৰ্টফোনছটো নাথাকে। চ' দেট ডিজিটেল ডিভাইড হেজ ইম্পেক্টেড দ্য লাৰ্ণিং প্ৰচেছ আৰু দেট ইজ ওৱান এছপেক্ট। কিন্তু ডিজিটেল ডিভাইচ থাকিলেও ফেচ টু ফেচ টিচিং আৰু অনলি অনলাইন টিচিঙৰ মাজত বহুত অন্তৰ আছে। চ' দিছ উইথ ৰেচপেক্ট টু দিছ টু ডিফাৰেঞ্চেছ ইন দ্য লাৰ্ণিং গেপছ আমি প্ৰথম এছেছ কৰিব লাগে ৱেৰ অল দ্য চিলড্ৰেন হেভ ফলেন বেক। লাৰ্ণিং গেপটো আছে, এতিয়া আমি জানো, কিন্তু কিমানলৈকে আছে, আমি তাৰ পাছত কেনেকুৱা আমি আগবাঢ়ি যাব লাগে সেইখিনি আমি কৰিব লাগে। চ' ইন দিছ নৱেম্বৰ আমাৰ নেশ্যনেল এচিভমেণ্ট ছাৰ্ভে হ'ব। ইট ইজ এন অল ইণ্ডিয়া থিং। চ' ইট ইজ গুড দেট ইট ইজ হেপেনিং নাও। কাৰণ আমি ইট ইজ এ চেম্পল ছাৰ্ভে অনলি, কিন্তু আমি প্ৰায় আমি গম পাম কোনটো এৰিয়াত ল'ৰা ছোৱালী কেনেকুৱা কিমান হেৰি হৈছে। তাৰ পাছত মই ভাবিছোঁ ইমিডিয়েটলি আফটাৰ ক'ভিডো, আফটাৰ ইমেজিন দেট দেৰ ইজ 0% পজিটিভিটি ৰেট, তেতিয়াও মে বি উই কেন গো ইন ফৰ এ কম্বিনেশ্যন অফ অফলাইন এণ্ড অনলাইন। কাৰণ কিছু বিকজ অডিঅ' ভিজুৱেল কণ্টেণ্ট আমি যি চাইছোঁ বাচ্চাবোৰৰ পৰা বহুত ইণ্টাৰেষ্ট
দেখুৱাইছে অডিঅ' ভিজুৱেল কানেক্ট আগতে ইট ৱাজ অল টেক্সট বুক টিচাৰ এক্সপ্লেইনিং এণ্ড ৰাইটিং এক্সামছ কিন্তু এতিয়া আমি হোৱাটছএপ গ্ৰুপছত বা তেনেকৈ যেতিয়া অডিঅ' ভিজুৱেল কণ্টেণ্টটো আমি পঠাইছিলোঁ এই ৰেছপন্সটো খুবেই ভাল চ' ইট ইজ মোৰ তেওঁলোকে শিকি ভাল পাইছে চ' দেট ইজ ৱাই ইট উড বি ইট উড বি গুড ইফ উই কেন গ' ফৰ এ মিক্স অফ অফলাইন এণ্ড অনলাইন আৰু আপুনি জনালে এতিয়া ইয়াত আমি এই ক'ভিডৰ সময়ত ধৰক অনলাইন এডুকেশ্যনৰ বা ডিজিটেল লাৰ্ণিঙৰ কিছুমান নিগেটিভ ফিডবেকো সংবাদমানত পাইছোঁ থাকিব বাৰু কিন্তু ইন জেনেৰেল ইয়াৰ পজিটিভ ফিডবেক আপোনালোকে কি পাইছে ল'ৰা ছোৱালীৰ এটা আপুনি জনালে যে অডিঅ' ভিজুৱেল মাধ্যম চি ডেফিনেটলি নেগেটিভ ফিডবেকটো পাব বিকজ এতিয়া মা দেউতাই জেনেৰেলি মোবাইল দিবলৈ নোখোজে বাচ্চাবোৰক কিন্তু এতিয়া বাধ্য হৈ পেলাই দিছে এইটো দিবই লাগে উপায়টো নাই মোবাইল দিয়াটো চ' এই ডেফিনেটলি নেগেটিভ ফিডবেক এণ্ড যদি আমি এজ এডাল্টছ হ'লেও যদি আমি কিবা শিকিছোঁ কোনোবা আগত আমাৰ সন্মুখত আহি ক'লে দেৰ উইল বি এ ডিফাৰেণ্ট ৰিচেপশ্যন অনলাইন গোটেইটো স্ক্ৰীনৰ পৰা যদি চালে somebody teaching on the screen মানে ইমান এটেনশ্যন স্পেনটো থকাটো অকণমান এণ্ড দেটটো বাচ্চাৰ এটেনশ্যন স্পেনটো অকণমান কম থাকে when compared to adults so সেইকাৰণে নেগেটিভ ফিডবেকটো আছে সেইকাৰণে মই কৈছোঁ we have to go for a mix of both কিন্তু যি পজিটিভছ of online teaching হওক audio visual content is very engaging for the children it has the capacity of holding the attention span for a longer time so that is why আমি দুটা experience করিলো thanks to covid only offline we know only online we have seen so from both আমি ভাল points to দুটাৰ পৰা লৈ আমি আগবাঢ়িলে ভাল বুলি মই ভাবো মানে আপুনি এইটো কথা কৈছে যেতিয়া ফিজিক্যাল ক্লাছ আৰম্ভ হ'ব স্কুল খুলিব তেতিয়াও অনলাইন মাধ্যমটো অব্যাহত ৰাখিলে ভাল হয় yes যেহেতু অলৰেডি এটা আদত হৈছে যোৱা 1.5 বছৰ বা তাতকৈ বেছি চলি হয় দিয়া নিউ এডুকেশ্যন পলিচিৰ কথা কৈছোঁ আমি এই বিষয়ে আলোচনা হৈছিলে অসমত কি পৰ্যায়ত আছে কেতিয়ালৈকে আপোনালোকে আৰম্ভ কৰিব See, new education policy is all about holistic development of a child. Heitu nohoy je teoloke hikile porile kiba by heart korile rote learning korile aru exam likhile in new education policy there are lot of aspects for example the structure of education year wise heitu change whole second thing is foundational learning and numeracy giving more emphasis on reading and basic math skills so eneko beleg phase heri ki boli koi aspects ase to the new education policy so hey mote government of india e amak eta trackers dise where there are 298 tasks where we have to do it so home government eta high powered committee eta goton korise which will oversee including all stakeholders more than 70 members are there in that committee it will oversee so it is the government's and we are SSA is with the government on this so ami June to amar elementary aru secondary education under oath pode heikini ami agbadisu for example itya nipun bharat boli eta heri ase jot it is the mission for foundational literacy and numeracy so for foundation literacy for home we will also be launching next month tentatively on 2nd October for home ami keneko ami agbadi goyasu because studies say that by class 3 jodi bhalke poribo nuare ba basic maths jodi nahe later on the child falls back in the studies so apni jodi manniyo pradhan mantrir bakhon jodi hunisile on the launch of Nipun Bharat tekete koise we have to read to learn normally we balke if we read we will learn so he emphasized on learn to read
only if we know how to read nicely, only then we can learn. So that is tekhete as is his want bahut mane duniya ke simply FLN which is a integral part of NEP tekhete koise hey mote ami tenko agbadi jam. Similarly early childhood care and education jot we tia NEP implement koriboloi matro education department e to obviously nuaribo. So social welfare department or logot karon early childhood care and education including FLN ei duta they are supplementary concepts, early childhood care and education and foundational literacy and numeracy. Madam ami ei bikhoy kotha patim egoraki শ্রোতা listener phone korise phone to loisu. Okay. Hi. Hello. Hello. Hi, আপনার পরিচয়টো দিব আৰু আপুনি ম্যাডামক প্ৰশ্নটো সোধক। মই দৰঙৰ শিবাঝাৰৰ দিনসেৱা গাঁৱৰ পৰা কৈছো। বাইদেউলৈ মোৰ এটা প্ৰশ্ন হ'ল হয় যে আগতে প্ৰাথমিক এই বিদ্যালয়ত আমাৰ এছআই গিলাকে স্কুল পৰিদৰ্শন কৰিছিল বিভিন্ন অঞ্চলৰ, কিন্তু আজিকালি এই স্কুল পৰিদৰ্শন নকৰাৰ ফলত কিছুমান শিক্ষাৰ মানদণ্ড অলপ অনুন্নত হৈছে, কাৰণ এই কিছুমান স্কুল বহাৰ টাইম আৰু ছুটিৰ বা অলপ দেখা যায়। এই বিষয়ত বাইদেউৰ হস্তক্ষেপ জানিব বিচাৰিলো। ওকে, মানে আপুনি কৈছে আগতে ইনস্পেকশনটো হৈছিলে এতিয়াটো নাই হোৱা বুলি কৈছে ন? হয়, তেখেতৰ সংযোগটো বিচ্ছিন্ন হৈছে, ডিসকানেক্ট হৈছে। হয়, তেখেতে এই বিষয়তে সুধিছে। ওকে ওকে, বাট এনিৱেজ তেখেতে এতিয়া শুনিব পাৰি। শুনি আছে তেখেতে নিশ্চয়। তেখেতে শুনি আছে ন? সো ইয়েস ডেফিনেটলি এতিয়া অফ কোর্স এতিয়াটো COVID situation itu no, that apart definitely এটা তেখেতে বহুত ইম্পর্টেন্ট পয়েন্ট রেজ করেছে যে স্কুল ইনস্পেকশনস তেখেতে ঠিকই কৈছে, যদি কোনোবা যদি স্কুল ইনস্পেকশনত না যায় জেনারেলি পরিবেশটো অকমান নষ্ট হয়, নষ্ট নহয়। ইট ইজ নট অ্যাবাউট দেন কোৱা এটা অ্যালার্টনেসটো কমি যায়। আপনার মনত থাকিব যেতিয়া গুণোৎসৱ হৈছিলে, এভরিবডি এন্টায়ার কমিউনিটি এতিয়া এটা স্কুল বা কিবা এটা ইনস্টিটিউশন ভাল হ'বলৈ অনলি অফিচাৰ তাত গ'লে নহ'ব, এন্টায়াৰ কমিউনিটিটো এতিয়া মাত্ৰ অফিচাৰৰে কাম নহয় ন ভালকে চলিছে। ডেফিনেটলি অফিচাৰৰ কামটো হয়, কিন্তু লগতে যদি মই মোৰ বাচ্চাক স্কুললৈ পঠাইছোঁ এজ আ পেৰেণ্ট, ময়ো তাত ইণ্টাৰেষ্ট ল'ব লাগে। বা বাকি কমিউনিটি যদি মোৰ বাচ্চা স্কুলত নাযায় কিন্তু স্কুলটো মোৰ ঘৰৰ পৰা মই দেখা পাম, মই অকণমান গৈ মিড ডে মিল স্কিমত অকণমান সহায় কৰোঁ বা খুৱাই দিম, তেনেকুৱা কমিউনিটি পাৰ্টিচিপেশ্যন ইজ ডেফিনেটলি মাষ্ট। কিন্তু তেখেতে যি পইণ্ট ৰেজ কৰিছে য'ত ইনস্পেকশ্যনছ আৰ ইম্পৰ্টেণ্ট, সেইটো মই মানিছোঁ। ডেফিনেটলি নেচেচাৰী ষ্টেপছ উইল বি টেকেন ফৰ দেট। হয়, আপুনি গুণোৎসৱৰ বিষয়ে উল্লেখ কৰিলে যে গুণোৎসৱটো এটা খুব সফল হৈছিলে অসমত। গুণোৎসৱ যেতিয়া আৰম্ভ কৰিছিলে স্কুলৰ ইনফ্ৰাষ্ট্ৰাকচাৰৰ আন্তঃগাঁথনি উন্নয়ন হোৱাৰ পৰা ল'ৰা ছোৱালীৰ পৰিস্থিতি এইবোৰ এতিয়া পুনৰ আৰম্ভ কৰিবনে গুণোৎসৱ? Honorable Chief Minister has announced that 2022 either February or March আমি গুণোৎসৱটো আমি পাতিম। সো এই প্ৰিপাৰেশ্যনছটো আমি এতিয়াৰ পৰা ষ্টাৰ্ট কৰিব লাগে। জেনেৰেলি 4-5 মান্থছৰ প্ৰিপাৰেশ্যনটো লাগে, কিন্তু যিহেতু অলৰেডি এবাৰ গুণোৎসৱ আমি ছাকচেছফুলি পাতিব পাৰিছোঁ, আৰু যিহেতু যোৱা বছৰৰ গুণোৎসৱ গেপছটো ইনফ্ৰাষ্ট্ৰাকচাৰ গেপছৰ বাবে গভৰ্ণমেণ্টটো টকা এলট কৰিছে, সেই কামটো চলি আছে। লাৰ্ণিং গেপছৰ বাবে আমি কি কি কৰিব লাগে সেইবিলাকটো আমি আগবাঢ়ি গৈ আছোঁ, কিন্তু ডেফিনেটলি বহুত গেপছটো দেখা গৈছিলে যোৱা গুণোৎসৱত। বাট দ্য স্পিৰিট অফ গুণোৎসৱ যে এণ্টায়াৰ, বিকজ মই তেতিয়া ধেমাজিত আছিলোঁ, তাত এণ্টায়াৰ কমিউনিটি ইনভলভ হৈছিলে। SMC, নট অনলি SMC মেম্বাৰ্ছ, গোটেই পেৰেণ্টছ, এভৰিবডি দে কেম, স্কুলক ধুনীয়াকৈ সজাইছে আৰু বহুত আৱেৰনেছ জেনেৰেট হ'ল, টয়লেট চাফা হ'ল, এভৰিথিং। চ' তেনেকুৱা আৰু বহুত এনথুজিয়াষ্টিকলিও পাৰ্টিচিপেশ্যনটো হৈছে। চ' মই ভাবিছোঁ যে আমি ভালকৈ প্লেনো কৰিছোঁ এই বছৰো, দেট ইজ 2022 ডেফিনেটলি গুণোৎসৱটো ভাল হ'ব বুলি ভাবিছোঁ। আৰু যেতিয়া আপুনি ধেমাজিৰ কথা, তেতিয়া আপুনি ধেমাজিৰ উপায়ুক্ত আছিলে, কমিশ্যনাৰ আছিলে, তো গুণোৎসৱৰ পিছত যি ৰিজাল্ট ৰিপৰ্ট আহিলে সেই ৰিপৰ্ট আপোনালোকে কিদৰে ইমপ্লিমেণ্ট কৰিলে বা তাৰ পজিটিভ ফিডবেক কি পালে? তাত
আমি learning gaps see there are broadly jodi sound one is infrastructure and there is academic infrastructure or pabe definitely bahut gaps asile so ei gaps khetrot eta proposal potwa hol tetiae government loi aru government e kisu funds allot korile only for infrastructure development for example boys toilets girls toilets additional classrooms tenekwa so to come to ag body say kintu definitely gutte itia immediately ba 1 year 2 years 3 years so tami gutte infrastructure to ami heri koribo nuaru immediately ami improve koribo nuaru kintu last year gunotsav last time gunotsav or against moi prothom infrastructure or kotha koisu government e bahut initiatives loise see apart from specifically gunotsav identified infrastructure gaps logote government has identified around 1000 pratyahban schools mane pratyahban mane to government of Assam or eta flagship program where 1000 schools will be made into model schools mane state of the art tenekwa so ami ADB for assistance loisu for these 1000 schools so definitely these schools where even pre primary ami NEP logo see our ultimate aim to NEP implement kora so itia gunotsav ho gunotsav is nothing but assessment of both infrastructure and academic progress so tenekwa ami assess kori tar follow ki ami fol pam results pam as per the assessment hey uporot ami agbadi jabo lage so government of Assam very enthusiastically has kept education as a priority mo pratyahban schools or kotha kolu similarly 25 model schools are presently running and another 21 are to English medium schools generally government school mane ami amar local medium SMEs Bengali ba Bodo buliye babu kintu in the educationally backward blocks so we are running model schools English medium schools CBSE affiliated so tenko hetu already 25 are functional and results to khub bhal similarly heritage schools identify korise where 209 schools secondary schools have been identified across the state for to heritage field to because more than 75 years schools purana schools kine main front to eke thakibo kintu it will be upgraded with the infrastructure will be upgraded tenwa itia ami gunotsav follow tami gom paisu je kisu remote areas so teachers to ta thakibole hubida na thake ba edin jay dudin jay ba it is difficult so enekwa areas so tami cluster hostels government has planned to build in now 1162 cluster hostels have been planned in remote areas where it will help 22,726 teachers to stay so this is all a result of gunotsav only mane ki ami mool problem to identify kori how do we go about it similarly apne jodi sai tea garden school so definitely there is an infrastructure gap the gap is there in education so 119 model schools secondary schools generally apni jodi sai elementary level loke ठीक है থাকে কিন্তু secondary schools to na থাকে tea garden দেওলোকে বাহির যাব লাগে drop out rate is বেশি nearly 52% is there in tea garden areas so that is why to address that 119 model secondary schools are being built in tea gardens so hey karne aru eta heri paisu gunotsav follow apni gunotsavar kotha jehetu ullekh korise je there is a lot of there is either teacher deficiency or teacher excess so a rationalization of teachers is very important generally town area ba usur area teacher heri PTR to definitely it will be less which means that there are less number of students per teacher rural areas jodi ami jao
it will be like in the opposite way. So he karne shiksha kshetra boli etu notun ke government of Assam loise where rationalization of teachers will be taken up. তাৰমানে ট্ৰান্সফাৰৰ বিষয়টো থাকিব ট্ৰান্সফাৰৰ বিষয়ও থাকিব amalgamation of schools basically shiksha kshetra is about amalgamation of schools tar pasot ahibo transfer of teachers. Already 2020 government of Assam has our assembly has passed an act for transfer of teachers and keeping in mind the pupil teacher ratio. So he to loy transfers to ami eta software ami banai asu, so that will be most probably be ready by December. So pratham ek shiksha kshetra jodi bhalke amalgamation hoy jay tar pasot transfers jodi hoy a problem of school teacher deficit schools and excess schools a problem to komibo. এতিয়া পেৰালিম্পিক চলি আছে, কিছুদিন আগতে অলিম্পিক শেষ হ'ল, এতিয়া স্পৰ্টছৰ ওপৰত খুব এটা গুৰুত্ব দিয়া হৈছে। গতিকে এতিয়া আমাৰ স্কুলত লোৱাৰ প্ৰাইমাৰী স্কুলত বা যিকোনো ধৰণৰ শিক্ষানুষ্ঠানত এই স্পৰ্টছৰ ক্ৰীড়াক কিদৰে অন্তৰ্ভুক্ত কৰিব বিচাৰিছে অধিক মানে সক্ৰিয়ভাৱে? হয় নে আপনি খুবে মানে ভেরি রেলেভেন্ট কোয়েশ্চন সুধিছে বিকজ নাও আমি টোকিও অলিম্পিক্সত আওয়ার ওন Lavlina Borgohain has made us all proud. So we are proud to say that she has agreed to be the brand ambassador for Sarva Shiksha Abhiyan. Samagra Shiksha brand ambassador. Akhomor karne. So because she is definitely a pride for us, and ami bhabun je she will inspire more and more children of Assam and of course across the country. It has sports to definitely apni thike koise there is definitely a need to encourage sports, and amar government of India specific heri loise pratyek eta school rural bape for example sports grant boli diye. It has been sanctioning various amounts of funds like this. LP school hole 5,000 rupees pay, upper primary school hole 1,000 rupees pay, and secondary school hole 25,000 rupees pay. So A2 and even our government of Assam has also taken initiatives. For example, volleyball kits, volleyballs disile, chess or babe, Jua Bosoro Dishonathan Anand has inaugurated a chess competition among the teachers, if you remember. So tenkwa see, because sports is about holistic development, it's not only physical, it's about emotional, psychological, everything is there. So and apart from that itia ami sports mane just volleyball eta di dile no hoy, ami convergence koribo lage. So hey karne sports playgrounds are being developed in convergence with MG Nrega, Penandi Panchayat and Rural Development Department. Then to create a nice atmosphere for the children in the schools, ami convergence modot Government of India, Government of Assam and all line departments of milai ami agbadisu. ইয়াত অনেক বিষয় উত্থাপন হয় যে এইটো সৰ্বশিক্ষা স্কুলৰ লগত জড়িত নহয়, বাট যিহেতু আপুনি এলিমেণ্টাৰী এডুকেশ্যনৰ চাই আছে যে যিবোৰ অসমৰ ব্যক্তিগত শিক্ষানুষ্ঠান আছে তেওঁলোকে যিটো ফিজ ষ্ট্ৰাকচাৰৰ কথা বাৰে বাৰে কোৱা হয় যে তেওঁলোকে নিজৰ ইচ্ছামতে তেওঁলোকে ফিজ লয় ছাত্ৰ ছাত্ৰীৰ পৰা। এই ক্ষেত্ৰত কিবা আপোনালোকে কেপ দিছিলে, কিন্তু কিমান দূৰ মানে ফলপ্ৰসূ হৈছে? There is already a system in place, a regulatory system in place. Tenkwa recently at a case hoisle where they have been fined also. So tenkwa that is a system which is already in place, kintu it is a very starting stages. So aru we have to build up on it. Aru complaint, for example kunuba complaint koribo lage, without complaint we cannot we cannot act without a complaint. But definitely ami suomoto ami lobo paru jodi ami gom pam je enkwa besi fees loise ba tenkwa heri hoise, so we will go as per that.
এটা টুইটাৰত এটা এগৰাকী শ্ৰোতাই এটা প্ৰশ্ন সুধিছে যদি এই বিষয়টো আপুনি এবাৰ শ্ৰোতাসকলক জনাই দিয়ে মানে এইটো এটা টেকনিক্যাল কোৱেশ্চন যে হেডৰ ফাণ্ড হেড দুই ধৰণৰ সৰ্বশিক্ষাৰ অধীনত কিয় থাকে এই বিষয়টো যদি আপুনি হয় হয় তেখেতে সুধিছে মানে ডুৱেল কাডাৰ অফ টিচাৰ্ছ টু কেলে আছে সমগ্ৰ শিক্ষা আসাম আৰু ডিপাৰ্টমেণ্ট অফ এলিমেণ্টাৰী এডুকেশ্যন তেখেতে ঠিকে কৈছে কাৰণ SSA কণ্ট্ৰেকচুৱেলে হওক ষ্টেট পুল টিচাৰ্ছে হওক আমি গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ পৰা ফাণ্ড পাম আৰু যোনবিলাক ৰেগুলাৰ টিচাৰ্ছ এংগেজড আণ্ডাৰ ডিপাৰ্টমেণ্ট অফ এলিমেণ্টাৰী এডুকেশ্যন they get their pay from the government of Assam তেখেতে প্ৰশ্নটো ঠিকে সুধিছে এতিয়া তেখেতে মই পঢ়ি দিছোঁ তেখেতৰ কমেণ্টটো as SSA is only a budget head DEE which he means Department of Elementary Education should solely be responsible teachers appointment rather than SSA ঠিকে কৈছে আমি এইটো অনাৰেবল CM ছাৰৰো সেইটোৱে প্লান আছে চ' সেইমতে আমি আগবাঢ়িছোঁ আমি though fund will be payment salaries will be coming from the government of India gote administrative control of SSA teachers SSA contractual teachers state pool will be going to Department of Elementary Education হয় আৰু এতিয়া আপুনি দায়িত্ব গ্ৰহণ কৰাৰ প্ৰায় 3 মাহ হ'ল প্ৰায় অলমোষ্ট 3 মাহ হ'ল গতিকে এই সময়খিনিত আপুনি কিছু পৰিকল্পনা কৰিছে আৰু এতিয়া আগন্তুক দিনত আপোনাৰ প্ৰধান প্লেনিং কি হ'ব ইনিচিয়েটিভ কি হ'ব আপোনাৰ see মই first I would like to stress on teacher training because our infrastructure everything etu hoy thain government of course there's a lot of emphasis on it kintu jodi teacher jodi bhalke it is not about knowing the subject এতিয়া মই সাবজেক্ট জানিলেও হেতু ভালকে মই পঢ়াব লাগে ইট ইজ এন আৰ্ট সো আমি জেনাৰেলি আমি সাম বেছি ফোকাস টু স্টুডেন্টস ওপৰত যায় কিন্তু টিচার্স ওপৰত তেখেতলোকো দে হ্যাভ দেয়ার ওন স্ট্রাগলস এতিয়া আমি যদি এতিয়া অনলাইন টিচিং গলৈ কিমান ভালকে এডাপ্ট কৰিছে টিচাৰ্সে এতিয়া ঘৰত বহি তেওঁলোকে হেৰি কৰিছে সো teacher training is very important and we have to focus on their continuous upgradation their assessment aru for example recently our honorable CM sir reviewed he stressed on science and maths training for teachers it is very significant karon amar akhomot প্রায় আফটার ক্লাস 10 বেশিরভাগ আর্টস লয় সায়েন্স বহুত কম লয় মই আই কাম ফ্রম অন্ধ্রপ্রদেশ বিশাখাপট্টনম তাত আমি গমে না পাওঁ যে আর্টস বলি সাবজেক্ট থাকে বলি মানে সায়েন্সে বেশি পড়ে বেশি নহয় 99% সায়েন্স পড়ে সায়েন্সে মানে মই মোৰ যেতিয়া অপশন আছিলে ক্লাস 10 পাছত মোৰ আর্টস টু অপশনে নাছিলে ভেরি ফিউ কলেজেস এন্ড দ্যাট অনলি গভর্নমেন্ট কলেজেস এটা দুটা আর্টস স্ট্রিম থাকে কিন্তু আমি ইয়াত যদি চাওঁ সো এইটো লাহে লাহে we have to go in for more science and maths honorable CM sir vision এইটোৱে so he is aiming at training the maths and science teachers in Assam so and I also feel jetia ami for example ajikali articulation উপৰত যিমান ভালকে আপনি কথা পাতে ডিফারেন্ট ল্যাঙ্গুয়েজেসত ডেফিনেটলি your acceptability is more so teacher training আর প্রফেশনাল কোর্সেস yes professional courses হতো যাব পারি it's with respect to science and maths কিন্তু এই দুটা পড়াবলে টিচাৰৰ ট্রেনিং বহুত দৰকাৰ because maths to মই পঢ়াব নোৱাৰো মই জানো 5 + 5 = 10 বুলি মই জানো কিন্তু বাচ্চা কেনেকৈ আমি পঢ়াই দিম পেডাগজি বুলি কয় সো দ্যাট ট্রেনিং ইজ ভেরি ইম্পর্টেন্ট সো টিচার ট্রেনিং ভালকে হলে দেন স্টুডেন্টস will benefit beyond everything we can provide them infrastructure we can provide them everything কিন্তু বিল্ডিং থাকি ভিতৰত যদি ভালকে পঢ়া শুনা নহয় বা তেওঁলোকে যদি নিহিকে
So entire effort is wasted. So my first priority will be teacher training. Mane what comes to apne hudile. So what came first to my mind is teacher training. ওকে আজি আমাৰ সময় শেষ হ'ল আৰু কাইলৈ টিচাৰ্ছ ডে শিক্ষক দিৱস সকলো শিক্ষকসকললৈ আমি প্ৰণাম জনাইছোঁ শুভেচ্ছা জনাইছোঁ আজি আপুনি মেডাম আমাৰ সময় দিলে আমি পুনৰ এই ধৰণৰ আলোচনাত লগ পাম আজিলৈ সমূহ শ্ৰোতাকে ধন্যবাদ জনাই আমাৰ দৃষ্টিপাত অনুষ্ঠানৰ ইয়াতে সামৰণি মাৰিলোঁ থেংক ইউ নমস্কাৰ থ্যাংক ইউ দৃষ্টিপাত অনুষ্ঠানৰ আজিৰ অতিথি আছে প্ৰাথমিক শিক্ষা বিভাগৰ সচিব আৰু সৰ্বশিক্ষা অভিযান অসমৰ মিছন সঞ্চালক ৰোশনী অপৰাঞ্জি কোৰাটী অনুষ্ঠানটিৰ আদৰিলে মানস প্ৰতিম শৰ্মাই